আজি অষ্টমী পূজার আর প্রতি বছর দরে এবছর আমি যাবলে লৈছো বুড়ি গোসানী দেওয়ালয় রাতিপার সময় গা পা ধুই সাজু হয়ে আছো। বাইদেউ আহিব আর বাইদেউহতর লগতে যাম বুড়ি গোসানী দেওয়ালয়। আগতে আসলে এই পরম্পরা মা দেউতাই রক্ষা করেছিল, কিন্তু বয়সের লগে যেহেতু যাব নোৱাৰা হল, গতিকে আমি ছোৱালীকেইজনী এনেদরে যাও। আর বঙ্গালপুখুরী যে পূজা মণ্ডপ তালেও আগতে আমার খুব যাওয়া হয়, এবছর এটা কেনেকে কোন যায় নাজানো, কিন্তু বুড়ি গোসানী দেওয়ালয়ত নগলে যেন পূজা আধরুয়া হয়ে আছে, অসম্পূর্ণ হয়ে আছে এনেকা লাগে। গতি নিজেও যাম, আপনাদেরকো লৈ যাম। বলকসন চাব বুড়ি গোসানী দেওয়ালয়তো এতিয়া পূজার পরিবেশ কেনেকুৱা হয়ে আছে। আর এজনী মিনি রাতেপা একদম যাঠি জুং লৈ পেলায় সাজু হয়ে গেছে। কেলে সাজু হয়েছে দেখিছেনে? পান পাৰিছে। মা দেউতাই যে পান গছ যতে রুয়ে ততে হয়, আমার বাড়িখনত বহুত পান গছ আছে, আর এতিয়া দেওয়ালয়লে নিবলে মোর কারণে মিনিয়ে পান পাৰিছে। হয়েছে মিনি পাইছানে? হ্যাঁ, এইজনী মিনি কলপাত কাটি আনিলে এতিয়া পান পাৰিছে। দেখাই দিয়া পান কেখিলা পাৰিলা? পাঁচ কিলা পান। হ্যাঁ, মানা শুই আছে, দেরিলেকে উঠি আছিলে কালি রাতে, সেইকাৰণে এতিয়া উঠিবই নোৱাৰিলে। তাই উঠি থকা হলে পান পাৰিবলৈ লাঠিডাল নালাগে, হাতেৰে পাৰিলে হেতেন। সরুবালে ওলাই মেলি এই রয়ে থাকা সময়খিন একবারে বিরক্তিকর। মোক বায়ে সাজু হব দিলে আঠটাত, আর এতালে তখন নিজরে দেখা সাক্ষাৎ নাই। এইমাত্র ফোন করে পেলায় কলে যে এতিয়া যাব গাড়ি তেল ভরাবলে। আক তেল ভরাবলে যাওয়ার পশত গড়ালিত লাগক নো এন্ট্রি, মানে খোজ কাড়িবলে অকানো মন নাই এই রাতেপাখনে, আর একো নোখোৱা নোখোৱাকে ওলাইছো। গতিকে ভাবিছিল যিমান দূর পারো সোনকালে ঘরে আহিলে ভাল, এতিয়া দেখিছো দেরিয়ে হব সাগে। অবশেষত বা আহি পেলায় পালেহি। আমার ঘরের বুড়ি গোসানী দেওয়ালয় বেশি দূরত নহয় গড়ালিতে, গতি সালে গিয়ে পালোগে। আর ভিড় ভাড় আছে, মানুষটো থাকবই, মানে কোথাও অষ্টমী পূজার ভিড় থাকেই। আর এইবারও আনকালের দরে একটা নিয়ম করে দিয়া হয়েছে, বুড়ি গোসানী দেওয়ালয় ডাঙর ডাঙর চাকি কেগছমান দিছে, আর তাতেই ভক্তপ্রাণ রাইজে তেল ঢালিব পাৰিব। আমিও মিঠাতেল আর ধূপকাঠি কিনি এয়া বুড়ি গোসানী দেওয়ালয়ের ভিতর বলে দেখিছেনে মানুষের কিমান ভিড়, চাকি দি উঠি মানুহবিলাকে আকৌ এই সেলফি টেলফি উঠাতো লাগে নহয়, আমি উঠো, ময়ো আপোনালোকৰ কাৰণে ভিডিও কৰি গৈ আছো। এইয়া ভিৰৰ মাজতে আমি একেবাৰে লাইনত থিয় হৈছো যাতে আগৰ পৰা গৈ পেলাই সেৱা কৰিব পাৰো। আৰু মই যে জমাইছো, মই মাস্ক পিন্ধিছো, মানে এই যে মানুহবিলাক চিনি পাওঁ আহে বা ফটো এখন তোলো বুলি, তেতিয়া মোক বাহঁতে এৰি থৈ ক'ৰবালে গুচি যায়, মই অকলে অকলে যাব লগা হয়, পিছত ইমান বেয়া লাগে। আজি ভাবিছো নাই মাস্কখন পিন্ধি যাওঁ, এটলিষ্ট মই হয় বুলি গম পোৱাৰ আগতে মই পাৰ হৈ গুচি যাব পাৰিম। কিন্তু মন্দিৰৰ পৰা ওলোৱাৰ পিছত মই মাস্কখন খুলি দিলোঁ, কাৰণ মোক ভালপোৱা মানুহখিনিয়ে নহয় জানো, মোৰ গুণগ্ৰাহীসকলে মোৰ লগত ফটো চটো উঠে। আৰু এয়া চেণ্ডেল য'ত থৈ গৈছিলোঁ পিন্ধি ললো, আর দুখনমান পূজা চাবলৈ বুলি আগবাহিলো। কালি এতিয়া আমি আপোনালোকক দেখুৱাইছিলোঁ, কিন্তু এতিয়া দিনত আমি এয়া পূজাখন চাব আহিছোঁ ৰূপহিয়ালি। মানুহ নথকাকে চোৱাৰ আমি অকণমান সুকীয়া, কাৰণ এতিয়া আমি পূজাখন ধুনীয়াকৈ চাবলৈ পাম। আৰু আজি যিহেতু অষ্টমী, যোৰহাটত পূজা ইমান সাংঘাতিক ভিৰ এটা হ'ব যে আমি ধুনীয়াকৈ পূজা এখন চাবলৈ নাপাম, আৰু আজি আমি চাম মানুহ ইমান ধুনীয়াকৈ পূজাৰ মণ্ডপবিলাক সাজু কৰে নহয় আমাৰ যোৰহাটত, কেনেকুৱা দেখিছে বাৰু আপোনালোকে? ইমান যে ধুনীয়া লাগিছে নহয়নে বাৰু? রাতিলৈ লাইটিংর কারণে এইখানে জায়গা একদম জকমকাই থাকিব, দিনত কিন্তু কেনেকুৱা দেখিছে দেখিছেনে বাৰু আপোনালোকে? যি কি নহওক ৰূপহিয়ালীৰ পূজা ভাগ চাই এতিয়া আমি জে পি আৰলৈ বুলি গৈছো, জে পি আৰ পূজা ভাগ চাম। আসলতে বাহঁতৰ ঘৰতে থাকে নবমী নামৰ এগৰাকী ছোৱালী, আৰু তাইক স্পেশালি দেখুৱাবলৈ অনা হৈছে দিনৰ পূজা ভাগ, কিয়নো গধূলি তাতেই চাব চোলা ধৰাৰ ফালে। এতিয়া আসলতে ইয়াতে চাবলৈ মন কৰিলে, আৰু সেইকাৰণে নবমীৰ কাৰণেহে আজিৰ এই যাত্ৰা, নহ'লেতো আপোনালোকক এই দুভাগ পূজা মই কালি দেখুৱাইছিলোঁ নহয়নে বাৰু? জীবন সংগ্রামের এখন জিয়া ছবি অকনমানি তুলে মন করকসুন।
देवता सहाय करिसे बेलुनत पाम दिसे मंजुशी ऊर एखिनिते रखिसिलु मंजुशी एखन विख्यात जोरहाटर मिठाई दुकान पुरनी माने पुरनी हिसाबे विख्यात प्रिन्स अफ वेल्सर ऊरते माने पुलिस ट्रेफिक पॉइंट जे आछे हेखिनिते आरु हेखिनित रखुते देखिलु एई कनमानीटुलै छोवाली जेन लागिसे किन्तु लरा हय चुली तुलि एनेके गाँठि थैछे इमान धुनियाके हाँहिछे साउकसुन मैं देखी रही गलो माने मिठाई आनबले मैं गई तार पास देखी रही गलो देखी पाम दिसे पाम दी पे बेलून फुलाइसे एतियाते गम पाइसे जीवन संग्राम एखन जिया छवि बुली एकारणे कैछो देउताखतर कष्ट निश्चय अनुधावन करिसे शिशु मनर एटा उत्साह होयतो भालो पाइसे पाम दी बेलून तो फुलाय किन्तु तथापिओ देखी पेलाय किबा एटा भालो लागिसे आरु किबा एटा इमान दुखु लागिले मनटुत हेखिनित रई मैं अलप देरी चालुए अकनमानीटुक आरु सफलो होइसे देखिसेने कि धुनियाक बेलून तो इतिम्य पाम दी फुलाइसे देवता खतक निजे नजनक अजानी ये सहयोग करम मैं पार्स तो ला ना मोबाइल पिछफाले मोर पैसा सैसा थके मैं भाई कि दूँ कि दूँ एने भाई और दियार पास बैदे मोक कले इतिम्य बैदे दी दुश टका दिलू बी कले तथापि मैं बोरपर खुजी दस टका एट हम थो मिठाई सिठाई कि पे दीम भाई गाड़ी रखालेगे आगत गति के आजिकाली जीपे तो थी बहुत बेहू हल मैं अनुभव करिसु कारण हाथ केश टका नाथकिले दिमनो केनेक तथापि बाये दिले बुली कौते बहुत भल लगिले और सचाको एवलोर यह जत्रा देखिले निजके लगे आम तो बहुत सुखत आसो बहुत सुखत आसो चाकसन कि स्ट्रागल कर जीवन संग्राम आसलते जी क्यों आसलते आसल संग्राम कणमानी तो भविष्य भल हक डांगर मानु हक डांग निजे डांगर हिसाबे आजि हेखिनि कथाहे कब पारिम हेखिनि आशीर्वादहे अंतरर गभीर कुनर परा असलते उलाय आहे मय कयसु मय पैसा निया नासिलु बोर परा खुजि पेलाय 10 टका एखन दिसु साउकसुन मुखखन हिखु मन सकलो हिखुए एके पृथ्वीर आरु इमान पैसार मूल्य तो हयतो जाना नाय किन्तु किबा एटा गम पाइसे जे मय किबा एटा दिसु देउता खतर हयतो सहाय हबो हे कथाटो निश्चय बुझि पाइसे आर अटैक हाहि उठा कथाटो होल ए देउताके रखाबोले जत्न करिसे पाम दियार परा किन्तु एकदम बिरति नलय मय जिमान देरि रय थाकिलु जिमान देरि रय थाकिलु हिमान समय माने पाम दिए थाकिले दिए थाकिले दिए थाकिले आर पिसर फाले जेतिया देउताके हातर परा पाम तो लय लबोले जत्न करिले तेतिया कि करिले साउकसुन लगे लगे आरम्भ हो गल उत्पात पूरा जपिया से दिगदारी कर मैं पाम तो लगे लगे और देवतु के चाय थके इन अकमानी बादशाह तो पाम दी थका कष्ट एटा है नह जानू कू देवतें सह्य करो नारे जिये नौक देवता के आश्रय निदिले गए माकर ऊर कमप्लेन जोरहाट टाउन स्टेशन मिनि और मैं एक एक ड्रेस पिंधि पूजा चाहे ऊल्सो मानाहत आसे मोर बैदे घर सी आगतिया ऊल्ले गति के पा और माना मोबाइल शाड़ी पिंधि गई खोजकहार जंजाल कारण मैं निपिधिल बोलक मानाहत पा और जोरहाटर जीखी पूजा सीखी जीखि मैं चुना ना और सीखी अपना देखाबले चेस्ा करूब पारो दे गाड़ी सीट एडजस्ट पम पम कुछत बहिसे जीवन आज रंगा शर्ट लगे पूजा पूजा जामा बुली कोई ना जामा नहीं की बुली कोई चलो ओके चलो अभी एजनी बेबी अपा गोरबाले जाबले उलाइसु किन्तु गोराली ना जाऊ आज गोराली काली सालू बहुत भीड़ गरालित आज के सुमो नो गति के टाउन पर बाहर ले जा नजान स्टेशन पूजा भले न स्टेशन पूजा भाग भाई खूब खरधरक ऊल्ल निजे चाहिए नपाल इतना मोबाइल तो चाई चुर्णी तुर्णीबू के ललो सलवारजू के पिंधिल गमे नपाल जी की नक आम जेल रोड पालगे और जेल रोडर एभग पूजा आम चालू मानु ना पूजा भगर भर चुआत ना मानने ये समय
কিন্তু লগতে লাগি পেলে মানুহবিলাকে সাংস্কৃতিক অনুষ্ঠান তেওঁলোকে অনুষ্ঠিত কৰিছে, সেই সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰি আছে, সেয়ে আমি ধুনীয়াকৈ পূজা পাতল কৰিব পাৰিলোঁ। মানে পূজা পাতল মানে কি আৰু, সেৱা সৎকাৰবিলাক ধুনীয়াকৈ কৰিব পাৰিলোঁ, মনটো বহুত ভাল লাগিল। ইয়াতে আমি যোৱা বছৰ পূজাত খাইছিলোঁ ন, আৰু এইবছৰ যোৱা বছৰ আমি ভিতৰত বহি খাইছিলোঁ। দেখি আছো মই, সব দেখি আছো, মৰম চেনেহ। আজি পূজাত মানা এইটো কিনি আনিছে, সৰুতেই এইটো কিনিবলৈ একদম কোনোবাই যেতিয়া হাতত লৈ থাকে একদম এনেকৈ চাই থাকোঁ, ইচ মোৰো থকা হ'লে, মোৰো থকা হ'লে। আৰু এতিয়া এইটো দেখি পেলাই সৰুকালৰ স্মৃতিটো মনত পৰি গৈছে। এইজনী মানা, মানা একদম ভাগৰুৱা, এতিয়া বাজিছে 11:30 আৰু এতিয়াও পূজাৰ যিটো ঢাকিৰ শব্দটো সেইটো এতিয়াও শুনিবলৈ পাই আছোঁ। কিন্তু আগতে যেনেকৈ ৰাতিটো মানে এই শব্দটো শুনা পাই থাকোঁ, আজিকালি এটা টাইম পিৰিয়ড ধৰি দিছে নেকি সম্ভৱতঃ, গতিকে এতিয়া শুনা নাপাওঁ তেনেদৰে। আৰু খৈ হাল্লাটো অকণমান কম, কিন্তু পূজাৰ এই পাৰ্টিকুলাৰ এই 3-4 দিনত আচলতে খৈ হাল্লাটো শুনিহে ভাল লাগে, খুব ভাল লাগে। আৰু যোৰহাটত এতিয়া বহুত মানুহ হৈছে। আজি আমি গৈছিলোঁ জেল ৰোড, জেল ৰোডৰ পূজা এখনত গ'লোঁ, আৰু তাৰপাছত আমি গ'লোঁ ফুলিবৰৰ ফালে। ফুলিবৰৰ ফালে গৈ পেলাই চোলাধৰাত বাইদেউক নমাই তাৰপাছত আমি ঘৰলৈ উভতি গুচি আহিলোঁ, কিয়নো যথেষ্ট টায়াৰ্ড লাগিছিলে। আৰু দিনটো মানে দেখিয়ে আছোঁ আৰু, মানুহবিলাক ঘৰাগেদি গৈয়ে আছে, ঘৰাগেদি গৈয়ে আছে, মই ইয়াক খুলিবলৈকে পাহৰিলোঁ। আৰু মানা অকণমান ওপৰলৈ উঠিবা নেকি, তোমাক কিবা এটা সোধোঁ। ইয়াৰিংযোৰ খুলি গ'ল মোৰ, এইটো মানাৰ ইয়াৰিং। তোমাক কথা এটা সুধিব খুজিছিলোঁ, ওপৰলৈ আহোঁচোন। এই এনেকৈ নুসুধোঁ আৰু, পাই ওপৰলৈ আহা। সেইদিনাখন বা এজনীয়ে লিখিছিলে নেকি তোমাৰ মেকআপৰ প্ৰডাক্টবিলাক দেখুৱাবলৈ কৈছিলে, দেখুৱাবনে নেদেখুৱা? প্ৰডাক্টবিলাক তুমি যিবিলাক কিনি মোৰ টকা পইচাবিলাক গোটেই নষ্ট কৰিলা, সেইবিলাক দেখুৱাবানে? মানা টেঙৰি হৈছে, টেঙৰি কাউৰী মানে নেদেখাই বোলে, দেখাবা আকৌ কুচু ন। আজি আজি আৰু এটা কথা কওঁ দেই, আজি মই মোৰ বস্তু আহিছে বুলি একদম নাইকাৰ প্ৰডাক্ট আহিছে, এয়া মই একদম দৌৰ মাৰিছোঁ মোৰ বস্তু আহিছে বুলি। তেখেতে আৰামছে শুই আছিলে, ধুনীয়াকৈ শুই আছিলে, মই গ'লোঁ আৰু মোৰ বস্তু আহিছে একদম। মিনিয়ে মোক খবৰ দিছে আপোনাৰ বস্তু আহিছে, নাইকাৰ মানুহ আহিছে, মাতিছে আপোনাক। একদম বাহিৰলৈ ওলাই গ'লোঁ, দেখিছোঁ এইটো একদম ধুনীয়া পেকেট পেক, মানে তেতিয়া আৰু ধুনীয়াকৈ পেকেট কৰি থৈছিলে। মই ভাবিছোঁ মোৰ চাগে কিবা শ্বেম্পু টেম্পু মই দি দিওঁ দেই, শ্বেম্পু তাৰপাছত এইবিলাক ৱেট টিচুবিলাক এইবিলাক মই দিওঁ, তাৰপিছত এইবিলাক আহিছে চাগে। তাৰপাছত তেখেতে এই ইমানবিলাক ইয়াৰ আছে, স্প্ৰে আছে, তথাপিও কি কৰিছে এইবিলাক এইবিলাক দিছে। এইটো এটা স্প্ৰে ওলাই আছে, এইটো ওলাই আছিলে, এইটো আৰু কি আনিছিলা, আইলাইনাৰ আনিছে, আৰু কি আৰু কিবা এটা আহিছিলে, ৰ'জ ৱাটাৰ। মুঠতে কিবাকিবি আনি পেলাই আজে বাজে কথাত, কিবাকিবি আনি আজে বাজে কথাত মোৰ গোটেই পইচাকেইটা নষ্ট কৰিলে ৰাতিপুৱাতে। আজি ৰাতিপুৱাটোৱেই মোৰ বেয়া, তাৰপাছত গোটেই দিনটো গ'ল, মানে বাহঁত আহিব, কোনোবা আহিব, ভাত পানী বনোৱাৰ কামত মেনেজমেণ্টত গ'ল, আৰু এতিয়া ইমান টায়াৰ্ড হৈ মানুহে পূজা চাব যায় নেকি, তথাপি গ'লোঁ। আৰু যিয়েই নহওক, অষ্টমী পূজাৰ দিনটো খুব ভালদৰে গ'ল, ৰাতিপুৱাই বুঢ়ী গোসাঁনী দেৱালয়ত গৈছিলোঁ আপোনালোকক দেখুৱালোৱে, আৰু এতিয়া 11:30 বজাত মানে এতিয়া 11:35 হ'ল, আৰু এতিয়া মুখনি মাৰিব খুজিছোঁ আজিৰ দিনটোৰ। কাইলৈ দিনটোৰ কি কি কৰিলোঁ কাৰ্যসূচী মই দেখুৱাম, আপোনালোকেও জনাবচোন আপোনালোকে পূজাৰ দিনকেইটা কি কেনেকুৱা ধৰণে পাৰ কৰিলে। যিয়েই নহওক, সকলো কুশলে থাকক, মা দুৰ্গাই সকলোকে কুশলে ৰাখক। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ, পুনৰ এটা নতুন ভিডিঅ'ৰ যোগেদি আপোনালোকক লগ পাম, তেতিয়ালৈকে সকলো কুশলে থাকক।